দীর্ঘ প্রতীক্ষার অন্তত এগৰাকী পাকিস্তানৰ যুৱতী ভাৰতৰ বুৱাৰী হবলৈ ওলাইছে। পাকিস্তানৰ যুৱতীগৰাকী অৰ্থাৎ জাভেৰিয়া পাকিস্তানৰ আৰু সমীৰ খান যিগৰাকী যুৱক হৈছে ভাৰতৰ, দুয়োৰে মাজত প্ৰেম হয়, কিন্তু এই বিয়া পাতিবলৈ দুয়োগৰাকীয়ে দীৰ্ঘদিন অপেক্ষা কৰিবলগীয়া হয়। এনেকুৱা ধৰণৰ কাহিনীটো যে তেওঁ যিহেতু পাকিস্তানৰ, গতিকে তেওঁ ভিজা পোৱাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে বা ভিজা পোৱাৰ ক্ষেত্ৰত তেওঁক যথেষ্ট সময় লাগিব। এতিয়ালৈকে তেওঁলোকে দীৰ্ঘম্যাদী ভিজা পোৱা নাই, এপ্লাই কৰি থৈছে আৰু তেওঁলোকে আবেদন কৰি থৈছে, কিন্তু 45 দিনৰ ভিজা লৈ বৰ্তমান জাভেৰিয়া আহি ভাৰতত উপস্থিত হৈছে। ভাৰতত উপস্থিত হোৱাৰ লগে লগে জাভেৰিয়াক উষ্ম আদৰণি জনোৱা হৈছে, জাভেৰিয়াক আদৰণি জনাইছে, ভাংৰা নৃত্যৰে বা ঢোল বজাই জাভেৰিয়াক সম্পূৰ্ণৰূপে ভাৰতীয় সংস্কৃতিৰে তেওঁক ভাৰতত ভূমি তেওঁ আহি পোৱাৰ লগে লগে উপস্থিত হোৱাৰ লগে লগে তেওঁক উষ্ম আদৰণি জনোৱা হয়। यहाँ पे आ गई हूँ मैं, यकीन नहीं आ रहा मुझे, बस बहुत प्यार मिल रहा है यहाँ पे आते ही, बहुत खुश हूँ मैं। कितना साल इंतजार करना पड़ा? 5 साल के बाद, 5.5 साल के बाद अब हमें जाके मुझे वीजा मिला है, तो मैं आ सकी हूँ यहाँ पे। कितने दिन का वीजा मिला? 45 नहीं, अनएक्सपेक्टेड था बहुत। जितनी दुआ किया कबूल होगी सारी दुआ। बिल्कुल बिल्कुल। वीजा आपका पहले भी रिजेक्ट हुआ? 2 दफा। और ये जैसे खुशी यहाँ पे भी है, पूरा परिवार पूरा झूम रहा है ढोल पे, तो वहाँ पे कितनी खुशी थी? सब बहुत खुश है। সমীৰ খানৰ ঘৰ কলকাতাত, জাৰ্মানীত পঢ়া শুনা কৰিছিলে। সমীৰ খানৰ পূৰ্বপুৰুষ আছিল, যিহেতু তেওঁলোকৰ বহুখিনি সম্পৰ্কীয় লোক তেওঁলোক থাকে, বংশৰ লোক থাকে পাকিস্তানত। আৰু এদিন সমীৰে প্ৰত্যক্ষ কৰিছিল এখন ফটোগ্ৰাফ তেওঁ দেখিছিল জাভেৰিয়াৰ, আৰু তাৰপিছতে প্ৰেমত পৰিছিল জাভেৰিয়াৰ। কিন্তু সেয়া ইমান সহজ নাছিল, আমি আৰম্ভণিতে কৈছোঁৱেই। গতিকে এই সময়ছোৱা বা এই দীঘলীয়া পৰিক্ৰমা পাৰ কৰিবৰ বাবে বহুখিনি যুঁজ বাগৰ হ'ল আৰু অৱশেষত প্ৰেমৰ জয় হ'ল। আৰু এতিয়া পাকিস্তানৰ যুৱতীগৰাকী, জীয়ৰীগৰাকী, এতিয়া ভাৰতৰ তেওঁ বোৱাৰী হ'বলৈ ওলাইছে। আমি কৈছোঁ 45 দিনৰ ভিজা লৈ ইতিমধ্যে তেওঁ ভাৰতলৈ আহিছে, দীৰ্ঘম্যাদী ভিজাৰ বাবে তেওঁ আবেদন কৰিছে। আৰু লগতে সমীৰে এটা কথা উল্লেখ কৰিছে যে তেওঁ বিচাৰিছে, তেওঁ জাৰ্মানীত যিহেতু পঢ়া শুনা কৰিছিল, জাৰ্মানীত তেওঁ থাকিব সেয়া এটা অন্য বিষয়, কিন্তু তেওঁ ভাৰততে থকাৰ কথা তেওঁ উল্লেখ কৰিছে। তেওঁ কৈছে যে তেওঁ জাভেৰিয়াৰ সৈতে, পৰিয়ালৰ সৈতে তেওঁ ভাৰততে থাকিব বিচাৰে। গতিকে তেওঁলোকে চেষ্টা কৰিব যে যাতে খুব সোনকালে এইখিনি আইনৰ যিখিনি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি শেষ হৈ জাভেৰিয়াক যাতে তেওঁ ভাৰতলৈ লৈ আহিব পাৰে, বোৱাৰী কৰি, ভাৰতৰ বোৱাৰী কৰি।